নমস্কাৰ ফ্ৰেণ্ডছ, জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ বৰ্তমান আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আমি ইউটিউব ভিডিঅ'ত আলোচনা কৰিম ভাৰতীয় ৰাজনীতি অৰ্থাৎ ইণ্ডিয়ান পলিটিকেলৰ ওপৰত থকা কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু এই কুৱেশ্যনবোৰ আছাম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট এক্সামৰ বাবে। গতিকে আশা কৰিছোঁ আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপুনি জব এডভাৰ্টাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ফ্ৰেণ্ডছ, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে নম্বৰ ওৱান, প্ৰথম লোকসভাৰ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰে চাৰিটা অপশ্যন আছে বন্ধু বান্ধৱীসকল, মই অকল শুদ্ধ এনচাৰটো কৈ যাম, আপোনালোকে চাই ল'ব। ইয়াৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 1952 চনত। 1952 চনত প্ৰথম লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। নম্বৰ টু, ভাৰতীয় জাতীয় পতাকা সৰ্বপ্ৰথম কেতিয়া উত্তোলন কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে, চাৰিটা অপশ্যন আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন খ, 1907 চনত। 1907 চনত ভাৰতীয় জাতীয় পতাকা সৰ্বপ্ৰথমে উত্তোলন কৰা হৈছিল। নম্বৰ থ্ৰী, প্ৰথম ভাৰতীয় সংবিধান সভা কেতিয়া অনুষ্ঠিত কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে, চাৰিটা অপশ্যন আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 1946 চনৰ 9 ডিচেম্বৰত। 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে প্ৰথম ভাৰতীয় সংবিধান সভা অনুষ্ঠিত কৰা হৈছিল। কুৱেশ্যন নম্বৰ ফ'ৰ, ৰাজ্যসভাৰ মুঠ সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, 250টা, 350, 450 আৰু লাষ্টত আছে 550। তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, 250 জন। 250টা হৈছে ৰাজ্যসভাৰ মুঠ সদস্যৰ সংখ্যা। নম্বৰ ফাইভ, ৰাজ্যসভাৰ 21 সদস্যৰ কাৰ্যকাল কিমান? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 6 বছৰ। ৰাজ্যসভাৰ 21 সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ। কুৱেশ্যন নম্বৰ ছিক্স, সংসদৰ যুটীয়া অধিৱেশনৰ কোনে আহ্বান কৰিব পাৰে? অপশ্যনবোৰ দিয়া আছে, কোৱাত আছে লোকসভাৰ অধ্যক্ষই, কোৱাত আছে ৰাজ্যসভাৰ অধ্যক্ষই, বিধানসভাৰ অধ্যক্ষই আৰু ঘোৱাত আছে বিধানসভাৰ অধ্যক্ষই। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, লোকসভাৰ অধ্যক্ষই। লোকসভাৰ অধ্যক্ষই সংসদৰ যুটীয়া অধিৱেশন আহ্বান কৰিব পাৰে। নম্বৰ ছেভেন, ভাৰতীয় সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে কোন নিযুক্তি হৈছিল? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে ভাৰতীয় সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিযুক্তি হৈছিল। নম্বৰ এইট, বিত্ত বিল এখন ৰাজ্যসভাই কিমান দিনৰ ভিতৰত অনুমোদন কৰিব লাগে? অপশ্যনবোৰ দিয়া আছে, 12 দিনৰ ভিতৰত, 13 দিনৰ ভিতৰত, 14 দিনৰ ভিতৰত আৰু ঘৰত আছে 15 দিনৰ ভিতৰত। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 14 দিনৰ ভিতৰত। 14 দিনৰ ভিতৰত বিত্ত বিল এখন ৰাজ্যসভাই অনুমোদন কৰিব পাৰে। কুৱেশ্যন নম্বৰ নাইন, ভাৰতৰ এটৰ্নি জেনেৰেলক কোনে নিযুক্তি কৰে? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, ৰাষ্ট্ৰপতিয়ে। ৰাষ্ট্ৰপতিয়ে ভাৰতৰ এটৰ্নি জেনেৰেলক নিযুক্তি কৰে। নম্বৰ টেন, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপতিয়ে কিমান বছৰ বয়সত অৱসৰ লয়? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 65 বছৰ বয়সত। 65 বছৰ বয়সত ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপতিয়ে অৱসৰ লয়। নম্বৰ ইলেভেন, ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত কিমানটা পাহা অন্তৰ্ভুক্ত কৰা হৈছে? অপশ্যনবোৰ দিয়া আছে, 18টা, 20টা, 22টা, 23টা। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 22টা। নম্বৰ টুৱেল্ভ, গাঁও পঞ্চায়তৰ সৰ্বোচ্চ সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, 10 জন। গাঁও পঞ্চায়তৰ সৰ্বোচ্চ সদস্যৰ সংখ্যা হ'ল 10 জন। নম্বৰ থাৰ্টিন, গণতন্ত্ৰ হৈছে জনসাধাৰণৰ দ্বাৰা, জনসাধাৰণৰ বাবে আৰু জনসাধাৰণৰ চৰকাৰ, কথাষাৰ কৈছিল কোনে কৈছিল? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, ৰুছিয়ে। ৰুছিয়ে কৈছিল গণতন্ত্ৰ হৈছে জনসাধাৰণৰ দ্বাৰা, জনসাধাৰণৰ বাবে আৰু জনসাধাৰণৰ চৰকাৰ। নম্বৰ ফ'ৰ্টিন, নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক, 10 জন। নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা 10 জন।
নাম্বাৰ 15 ৰাজ্যপালক কোনে নিযোগ নিয়োগ কৰে অপশ্যনবোৰ দিয়া আছে কেন্দ্ৰীয় মন্ত্ৰী পৰিষদে ৰাজ্যিক মন্ত্ৰী পৰিষদে প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰপতিয়ে ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ ৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰপতিয়ে ৰাজ্যপালক নিয়োগ কৰে নাম্বাৰ 16 ভাৰতীয় সংবিধানৰ অধ্যায়ৰ সংখ্যা কেইটা অপশ্যনবোৰ দিয়া আছে 22টা 50টা 18টা 30টা তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক 22টা ভাৰতীয় সংবিধানৰ অধ্যায়ৰ সংখ্যা হৈছে 22টা নাম্বাৰ 17 লোকসভাৰ সদস্যৰ সংখ্যা কিমান অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ 547জন 547জন হৈছে লোকসভাৰ সদস্যৰ সংখ্যা নাম্বাৰ 18 তলৰ কোনখন ৰাজ্যত বিধান পৰিষদ আছে অপশ্যনবোৰ দিয়া আছে কৰ্ণাটক পশ্চিমবংগ তামিলনাডু অসম তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক কৰ্ণাটক কৰ্ণাটকত ৰাজ্যত বিধান পৰিষদ আছে কুৱেশ্যন নম্বৰ 19 অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি কোন চনত গঠন কৰা হৈছিল অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন খ 1921 চনৰ 5 জুন তাৰিখে অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি গঠন কৰা হৈছিল নাম্বাৰ 20 লোন আইন ভংগ কৰা গান্ধীৰ দাণ্ডী যাত্ৰাত অসমৰ পৰা অংশ লোৱা ব্যক্তিজন কোন অপশ্যনবোৰ দিয়া আছে কত আছে গোপীনাথ বৰদলৈ খত আছে মণিৰাম দেৱান তৰুণৰাম ফুকন লীলাধৰ বৰুৱা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ লীলাধৰ বৰুৱা লীলাধৰ বৰুৱাই লোন আইন ভংগ কৰা গান্ধীৰ দাণ্ডী যাত্ৰাত অসমৰ পৰা অংগ লৈছিল নাম্বাৰ 21 বিধানসভাৰ অধ্যক্ষক কোনে নিৰ্বাচিত কৰে অপশ্যনবোৰ দিয়া আছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন ক বিধানসভাৰ সদস্যসকলে বিধানসভাৰ সদস্যসকলে বিধানসভাৰ অধ্যক্ষক নিৰ্বাচিত কৰে বা নিৰ্বাচন কৰে নাম্বাৰ 22 অসম চুক্তি কেতিয়া স্বাকৃত কৰা হৈছিল অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ 1985 চনৰ 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল কুৱেশ্যন নম্বৰ 23 অসম স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অপশ্যনবোৰ দিয়া আছে কত আছে মণিৰাম দেৱান খত আছে কোহল কোঁৱৰ পিয়লি ফুকন আৰু ঘত আছে কনকলতা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন ঘ পিয়লি ফুকন পিয়লি ফুকন হৈছে অসম স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ নাম্বাৰ 24 বিধানসভাৰ অধিৱেশন অনুষ্ঠিত কৰিবৰ বাবে কিমান সংখ্যক সদস্য উপস্থিতি থাকিব লাগে অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ 1/10 কুৱেশ্যন নম্বৰ 25 জাতীয় কংগ্ৰেছৰ সভাপতি পদত অধিষ্ঠিত হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তিৰ নাম কি অপশ্যনবোৰ দিয়া আছে ক গোপীনাথ বৰদলৈ নবীন চন্দ্ৰ বৰদলৈ দেৱকান্ত বৰুৱা আৰু ঘত আছে তৰুণৰাম ফুকন এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ দেৱকান্ত বৰুৱা নাম্বাৰ 26 ভাৰতীয় সংবিধান ৰচনা উপসমিতিত সদস্য হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তি কোন অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ ছৈয়দ মহম্মদ ছাদুল্লা ছৈয়দ মহম্মদ ছাদুল্লাই ভাৰতীয় সংবিধান ৰচনা কৰাৰ সময়ত উপসমিতিত সদস্য প্ৰথম অসমীয়া ব্যক্তি আছিল নাম্বাৰ 27 অসম বিধানসভাৰ মুঠ 126টা সমষ্টিৰ অন্তৰ্গত অনুসূচিত জাতিৰ সদস্যৰ বাবে সংৰক্ষিত সমষ্টিৰ সংখ্যা কিমান অপশ্যনবোৰ দিয়া আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ 8টা নাম্বাৰ 28 অসমৰ প্ৰথমজন উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল অপশ্যনবোৰ দিয়া আছে চাৰিটা অপশ্যন আছে তাৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন খ হলিৰাম ডেকা হলিৰাম ডেকা আছিল অসমৰ প্ৰথমজন উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ আৰু আজি লাষ্ট কুৱেশ্যনটো হৈছে নাম্বাৰ 29 অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতিৰ শাসন কিমান চনত বলবৎ কৰা হৈছিল অপশ্যনবোৰ দিয়া আছে 1974 চনত 1979 চনত 1990 চনত আৰু ঘত আছে 1995 চনত
এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ 1979 চনত 1979 চনত অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব যিমান পাৰে, আৰু যদি আপুনি জব এডভাৰ্টাইজমেণ্ট চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' এইটো চেনেলত সদায় আপলোড কৰি থাকোঁ। গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে।